মনোনয়ন দাখিলক লৈ গৰম ধুবুৰী ৰাজনৈতিক বতাহ। আজমলৰ মনোনয়ন দাখিলৰ এদিন পিছতে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিলে অগপৰ জাভেদ ইছলাম আৰু কংগ্ৰেছৰ ৰকিবুল হুছেইনে। অগপ আৰু মিত্ৰজোঁটৰ কেইবাগৰাকীও নেতাৰ লগতে সহস্ৰাধিক সমৰ্থকক লগত লৈ বৃহস্পতিবাৰে জাভেদ ইছলামে দাখিল কৰিলে মনোনয়ন পত্ৰ। ধুবুৰীৰ ভৱিষ্যৎ গঢ়াৰ দায়িত্ব এতিয়া ধুবুৰীবাসী ৰাইজৰ, ধুবুৰীৰ মানুহকে অৰ্পণ কৰিব, এইটো বিশ্বাস আমাৰ। আৰু স্বতঃস্ফূৰ্ত যিটো আজি ঐতিহাসিক সমাৱেশত যিটো আজি বিশাল বিপুল জন সমৰ্থন, সেই সমৰ্থনে এইটোৱে বুজাইছে যে এইবাৰ আমি নিশ্চিত ইনশাল্লাহ। আনহাতে আজমল আৰু জাভেদ ইছলামক প্ৰত্যাহ্বান জনাই বৃহস্পতিবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ত ৰকিবুল হুছেইনেও দাখিল কৰিলে মনোনয়ন পত্ৰ। মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে সমদল বাহিৰ কৰি ৰকিবুলে প্ৰতিপন্ন কৰাৰ চেষ্টা কৰিলে নিজৰ শক্তি। দেখিছে যে সকলো ৰাইজ আজি আৰু নাই আহিছে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ যোগেদি হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি অনাস্থা দিয়াৰ কাৰণে ইয়াত আহিছে। ৰাইজৰ উৎসৱ থপ লাগিছে কেতিয়া ইলেকশ্যন আহে, কেতিয়া বদৰুদ্দিন আজমলক বিদায় দিয়ে আৰু কেতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰ অসমৰ পতন হয়, কেনেকৈ মানুহ সুখে শান্তিৰে থাকিব পাৰে। মনোনয়ন দাখিলৰ পূৰ্বে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, ৰাষ্ট্ৰীয় কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং, সাংসদ প্ৰদ্যুৎ বৰদলৈকে ধৰি বিভিন্ন কংগ্ৰেছী নেতাৰ উপস্থিতিত আয়োজন কৰে নিৰ্বাচনী জনসভা। ধুবুৰী এইবাৰ গোটেই ৰাইজে মিলি সাম্প্ৰদায়িক ৰাজনীতি বিসৰ্জন দিব। বিজেপি দলৰ অসমৰ বেলেগ জেগাত চিম্বলৰ নাম হৈছে পদুম ফুল আৰু বিজেপি দলৰ ধুবুৰীত চিম্বল হৈছে তলাচাবি। এইটো ধুবুৰী ৰাইজে বুজি পাইছে যে তলাচাবি বিজেপিৰ চিম্বল ধুবুৰীত, সেই কথাটো ৰাইজে বুজি পাইছে। ধুবুৰীত জাভেদ ইছলামৰ লগতে অগপৰ আনগৰাকী সাংসদ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়েও একেদিনাই বৰপেটাত দাখিল কৰিলে মনোনয়ন পত্ৰ। ইয়াৰ পূৰ্বে অগপ বিজেপি মিত্ৰজোঁটৰ সমৰ্থকৰ উপস্থিতিত বিশাল জনসভাত অংশ লয় ফণীভূষণ চৌধুৰীয়ে। সভাপতি অতুল বৰা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আহিছে মন্ত্ৰী জয়ন্তমল্ল বৰুৱা, আমাৰ সাংসদ বীৰেণ বিশ্ব আছে, ইউ পি পি এলৰ পৰা আহিছে জলেন বসুমতাৰী আহিছে, ধুই মাৰি আহিছে বিধায়ক, এনেধৰণে আমি এতিয়া তাৰমানে মনোনয়ন পত্ৰ দাখিল কৰিম। আৰু আমি আজি এই মনোনয়ন পত্ৰ দাখিলৰ আগমুহূৰ্তত ৰাইজৰ যি স্বতঃস্ফূৰ্ত সমৰ্থন, ৰাইজৰ যি আমাৰ প্ৰতি যি মৰম, আস্থা, বিশ্বাস, এইটো দেখি আমি অভিভূত হৈছোঁ। বৃহস্পতিবাৰৰ দিনটোত কোকৰাঝাৰত এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়েও বাহিৰ কৰে বিশাল সমদল যাত্ৰা। কোকৰাঝাৰ চহৰৰ গ্ৰীণফিল্ডৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয় অভিমুখে হাজাৰ হাজাৰ দলীয় নেতা কৰ্মীৰ উপস্থিতিত দাখিল কৰিলে নিজৰ মনোনয়ন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।